ঠাণ্ডা দিনৰ ছালৰ পতাৰ সমস্যা দূৰ হ'বলৈ আৰু ধুনীয়া উজ্জ্বল হৈ তুলিবৰ কাৰণে আজি মই ঘৰতে বনাই মেলি ধুনীয়াকৈ লগালোঁ আৰু ছালখনতো। নমস্কাৰ, পুনৰবাৰ সকলোকে মই অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোকে ভালে আছে আৰু মই বৰ্তমান ভালে আছোঁ। আপোনালোকে টাইটেল আৰু থাম্বনেল চাই গম পাইছে চাগে আজি মই আপোনালোকলৈ লৈ আহিছোঁ মই নিজে হোৱাৰ আগতে ইউজ কৰা এটা বস্তু আৰু বহুতেই সহজ পদ্ধতিতে আপোনালোকে বনাই মেলি লগাব পাৰে আৰু ধুনীয়াকৈ গোটেই ছালখনতে আপোনালোকে লগাই মেলি আৰামছে ৰাতিত শুব পাৰিব আৰু ৰাতিত ধুব নালাগে। এনেকৈ আপোনালোকে এবাৰ ইউজ কৰি চাব আৰু তাৰপিছত মোৰ ৰিজাল্ট আপোনালোকে কমেণ্টত জনাই দিব। ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব বুলি আশা ৰাখিলোঁ। ইয়াতে মই প্লেটত এটা বাতি লৈ ল'লোঁ, চাপা বাতি, আৰু মুখখন মই ধুনীয়াকৈ চাপাকৈ ধুই ল'লোঁ। আপোনালোকে এনেকৈ ধুই ল'ব। এই লগোৱাৰ আগতে আপোনালোকে মুখখন ধুনীয়াকৈ ধুই ল'ব চাপাকৈ। এতিয়া মই ইয়াতে লৈছোঁ ভিটামিন ই কেপচুল। ভিটামিন ই কেপচুল ইয়াতে মই এটামান লৈ ল'ম। মোৰ মাতটো ভাগি পৰিছে, মই কথা ক'ব পৰা নাই বেছিকৈ, আৰু আপোনালোকে ধৰিব পাৰিছে চাগে মোৰ মাতটো। মই ভিটামিন ই কেপচুলটো কাটি মেলি দি দিম ইয়াতে। ঠাণ্ডা দিনত আমাৰ ছালৰ বহুত সমস্যাই থাকে, পতাৰ সমস্যা হয় আৰু ছালখন শুকান হ'বলৈও ধৰে। তাৰ বাবে মই আজি আপোনালোকলৈ এটা ইউজ কৰা বস্তুৰে মই বনাই মেলি লগাম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব বুলি আশা ৰাখিলোঁ। মাতটো বহুত ভাগি পৰিছে, কথা ক'ব পৰা নাই, হ'লেও মই আপোনালোকক অকণমান ক'বলৈ চেষ্টা কৰিছোঁ। ইয়াতে লৈছোঁ মই গ্লিচাৰিন আৰু এল'ভেৰা জেল মই লৈছোঁ আধা চামুচমান ল'লোঁ। ভিটামিন ই কেপচুলৰ জোখত লৈছোঁ আৰু ইয়াতে গ্লিচাৰিন আধা চামুচমানেই দিছোঁ। হৈ গ'ল বাছ। এইখিনি লগাই মেলি আৰামছে শুব পাৰিব। মই এনেকৈ ৰাতিত লগাই মেলি শুওঁ। মই যিটো বস্তু ব্যৱহাৰ কৰিছোঁ সেইটো বস্তুৱেই মই আপোনালোকলৈ শ্বেয়াৰ কৰিছোঁ। আৰু মই যিটো বডিত ব্যৱহাৰ কৰোঁ সেইটো তেলেই ইয়াতে দিছোঁ। বডি অইল তেল অকণমান দিছোঁ, 4-5 টোপালমান দিছোঁ মই ইয়াতে। বডি অইল তেলো মই ইয়াতে 4-5 টোপালমান দি দিছোঁ। গোটেই সামগ্ৰীখিনি দিয়াৰ পিছত ভালদৰে আকৌ মিক্স কৰি লৈছোঁ। আপোনালোকে ভালদৰে মিক্স কৰি ল'ব। আপোনালোকে ধৰিব পাৰিছে চাগে মই ধুনীয়াকৈ মিক্স কৰি লৈছোঁ। ধুনীয়াকৈ মিক্স কৰি লৈছোঁ আৰু গোটেই আপোনালোকে হাত ভৰি য'ত য'ত পতা আছে আৰু য'ত য'ত শুকান হৈছে তাত লগাব পাৰি। মই এনেকৈ হোৱাৰ আগত ধুনীয়াকৈ বনাই মেলি লগাওঁ। আপোনালোকে এবাৰ ট্ৰাই কৰি চাব, বহুতেই ভাল ৰিজাল্ট পাব আৰু ৰাতিপুৱা ধুনীয়া স্কিন আপোনালোকে উজ্জ্বল স্কিন দেখি পাব, কোমল কোমল চফ্ট। আপোনালোকে এবাৰ ট্ৰাই কৰি চাব, বহুতেই ভাল ৰিজাল্ট পাব। মই এনেকৈ বনাই মেলি ৰাতিত লগাই মেলি শুওঁ আৰু বহুতেই ইজি হয়, বেছি টাইমো নালাগে। সেইখিনি ধুনীয়াকৈ মই মিক্স কৰি ল'লোঁ। এতিয়া লগাই ল'ম। মই ভালদৰে ধোৱাৰ পিছতহে লগাইছোঁ, অকণমান আগত ধুই থৈছিলোঁ। মুখখন ধোৱাৰ পাছত মই এনেকৈ লগাই লৈছোঁ। আৰু চকুত আপোনালোকৰ ক'লা দাগ পৰিলেও সেইটো ইউজ কৰি ল'ব, আপোনালোকে সোনকালে ভাল ৰিজাল্ট পাব। মই গোটেই ছালখনতে লগাই ল'ম আৰু বহুতেই ভাল ৰিজাল্ট পাব। আপোনালোকক লগাই মেলি চাব, এবাৰ ইউজ কৰি চাব, বহুতেই ভাল ৰিজাল্ট পাব। আৰু বহুত ইজি হয়, কম সময়ৰ ভিতৰত আপোনালোকে লগাই মেলি শুব পাৰিব। মই এনেকৈ লগাই লৈছোঁ। চকুখিনি আপোনালোকে এনেকৈ অকণমান মাছাজ কৰি ল'ব। আপোনালোকৰ ক'লা দাগ নিমিষতে ভাল হৈ যাব। এনেকৈ আপোনালোকে মাছাজ কৰি ল'ব লাহে লাহে। মই ধুনীয়াকৈ মাছাজ কৰি লৈছোঁ, ধুনীয়াকৈ স্কিনখনত মই লগাই লৈছোঁ ধুনীয়াকৈ। আপোনালোকে এনেকৈ লগাই ল'ব লাহে লাহেকৈ। স্কিনখনত লগাই মেলি হৈ গ'ল আৰু এতিয়া মই এনেকৈ হাতখনতো লগাই লৈছোঁ। এনেকৈ আপোনালোকে গোটেই ছালখনতে লগাব পাৰি। বহুত ধুনীয়া কোমল চফ্ট হয়। মই এনেকৈ লগাই ল'ম, আপোনালোকে এনেকৈ লগাই ল'ব। অকণমান বেছি হৈ গ'ল, সেইখিনি আকৌ মই লগাই লৈছোঁ। অকণমান থাকি গ'ল, সেইখিনি মই অকণমান মাছাজ কৰি মেলি লগাই লৈছোঁ। এনেকৈ আপোনালোকে লাহে লাহে মাছাজ কৰি ল'ব। স্কিনখনত ধুনীয়াকৈ লগাই মেলি ৰাতিপুৱা ধুনীয়া স্কিনখন আপোনালোকে কোমল চফ্ট স্কিন দেখি পাব।
মই ধুনীয়াকৈ হাততো লগাই লৈছোঁ আৰু অকণমান থাকি গৈ সেইখিনি মই গুৰুহাৰ পতাত অকণমান মোৰ গুৰুহাখিনি পাতিছে সেইখিনিতে মই লগাই লওঁ ধুনীয়াকৈ মই গুৰুহাখিনি চাফা কৰি ল'লোঁ সেইখিনি এতিয়া ধুনীয়াকৈ হাতত লগাই মেলি গুৰুহাখিনিত অকণমান লগাই লওঁ ধুনীয়াকৈ মই স্কিনকণত আৰু গোটেই হাতকণতো লগাই ল'লোঁ আৰু এতিয়া মই ভৰিটো ঘূৰা পতাখিনিত অকণমান লগাই ল'লোঁ এনেকৈ আপোনালোকে এবাৰ ট্ৰাই কৰি চাব এবাৰ ইউজ কৰি চাব বহুত ইজি হয় আপোনালোকে ঘৰতে বনাই মেলি ঘৰতে থকা বস্তুৰে আপোনালোকে ধুনীয়াকৈ লগাই ল'ব পাৰিব আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে আৰু লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব যদি নতুনকৈ চাইছে ভিডিঅ' ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ ভিডিঅ' মই সিমানতে সামৰিছোঁ নেক্সট ভিডিঅ' লগ পাম আজিলৈ বাই